ايه بالي হেল্লো সম্বিক মহলে মই বিক্ৰমে স্বাগতম জনাইছোঁ অন্য এটা ব্লগলৈ আশা কৰোঁ ব্লগটো চাই ভাল পাব বৰ্তমান মই আছোঁ লক্ষ্মী মন্দিৰত আৰু মানে এই মন্দিৰটো পাই মই প্ৰায়ভাগ ভিডিঅ' ইয়াৰ পৰাই আপলোড কৰোঁ আৰু এটা ভাল খবৰ আছে মই ভালকৈ ভিডিঅ' এটা বনাই কম বাৰু মোৰ গুগল এডচেন্স পিনটো বৰ্তমান আহি গৈছে সেইটো আজি নেদেখাওঁ কাইলৈ ভালকৈ ভিডিঅ' এটা বনাই সেইটো দেখাম আনি কৈ থৈ দিছোঁ মানে ঘৰত ভালকৈ মানে কি আনবক্সিং কৰাই নাই তো সেইটো আনবক্সিং কৰি দেখাম আৰু কাইলৈ ভিডিঅ'টো দিম কিন্তু আজি মানে বেলেগ এটা ভিডিঅ' দিবহে ভাবিছোঁ মানে সেইদিনা আমাৰ মৰাকলঙত যেতিয়া মহযুঁজ আছিলে মহযুঁজৰ দুদিন আগতে মই কানাডাৰ মহটো আনিছিলোঁ ঘৰত ৰাখিবলৈ চ' যাম বুলি আৰু দুদিনৰ কাৰণে আৰু মহটো ৰাখি কেনেকুৱা হয় মানে কিমান কষ্টকৰ হয় মহটো ৰখা বাৰু বহুতৰ পৰা শুনি থাকোঁ কৈ থাকে বহুত কষ্টকৰ হয় আৰু চ' ভাবিলোঁ এবাৰ ময়ো ৰাখি চাওঁ দুদিন এক্সপিৰিয়েঞ্চটো কেনেকুৱা হয় মহটো ৰখা যিহেতু ময়ো ভাবি আছোঁ মহ এটা ল'ম বুলি চ' আনিছিলোঁ দুদিন আৰু বিৰাট ভাল লাগিলে ৰাখি কিন্তু একো ভিডিঅ' কৰিব নোৱাৰিলোঁ বেছি ভালকৈ তেও সৰু সৰু দুটামান ক্লিপ আছে সেই দুটাকে দেখাবলৈ চেষ্টা কৰিম তো ভিডিঅ'টো চাই থাকিব আৰু যদি ভিডিঅ'টো চাই ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু মোৰ চেনেলত যদি নতুনকৈ আহিছে তেন্তে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবই তো ব'লক ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু আজি লক্ষী মন্দিৰৰ পৰাই লক্ষী মাক চিন্তা কৰি ব'লক ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু ইয়াত দেখিছে নহয় ডাইৰেক্ট মন্দিৰতে আছোঁ এতিয়া আৰু ইয়াৰ পৰাই আজি ভিডিঅ'টো মানে আৰম্ভ কৰিছোঁ আৰু মই প্ৰায়ভাগ ভিডিঅ' ইয়াৰ পৰাই আপলোড কৰোঁ কাৰণ ইয়াৰ পৰা যেতিয়াই মই আপলোড কৰোঁ মানে সোনকালে আপলোড হয় ইয়াত এইখিনি মানে জিঅ'ৰ নেট ভাল চ' ইয়াৰ পৰাই বেছিভাগ মই আপলোড কৰোঁহি আহিলোঁ ইয়াতে তো ভিডিঅ'টো চাই থাকিব অকলে গা ধুই আছোঁ সি মহ দেখিছে নহয় যুঁজলৈ ৰেডি কৰি পূৰা গা ধুই আছে এইফালে চা ভাইটি পূৰা বহি আছে মুদত আৰু এইফালে মহ গা ধুই আছে আৰু আমি ঘৰলৈ গৈ আছোঁ আৰু মহটো লৈ বাকী দেওবাৰে দিনাখন গম পাই আছে ক'ত কি হৈ আছে মহটো কিয় লৈ আছে বাকী জনাবলৈ চেষ্টা কৰিম ফাৰ্ষ্ট এতিয়া ঘৰলৈ গৈ লওঁ মহটো লৈ যায় ঘৰ পাই লওঁ বাকী ঘৰত দেখাই আছোঁ কি কৰোঁ কিয় লৈ আহিছোঁ মহটো আৰু বহুত দূৰ খোজকাঢ়ি আহিছে মানে তাৰ ভাগৰ লাগিছে চ' এখন সোণাৰী হয় তাতে এবাৰ গাটো ধুৱাই দিছোঁ ইয়াক আৰু গা পা ধুৱাই গৈ আছোঁ আৰু আৰু এয়া মহ আহি ঘৰ পাই গ'লহি আৰু ঘৰৰ ভিতৰতে বান্ধিছোঁ মানে বাহিৰত এক্সট্ৰা গোহালি নাই যিহেতু ঘৰৰ ভিতৰতে বান্ধি ৰাখিছোঁ আৰু এতিয়া ৰাতি দুটামান বাজিছে আৰু টেণ্টৰ ভিতৰত শুই থকাৰ কাৰণটো কাইলৈ ৰাতিপুৱা জনাই আছোঁ আৰু লগত মানে যোন শুই আছে যান টোপনিটা আৰু ইফালে বাহিৰত বাকী কিয় ইয়াত শুই আছোঁ কালি ৰাতিপুৱা জনাই আছোঁ দেখাই আছোঁ মানে চাই থাকিব একে বুঢ়া ডাঙৰ এটা আছিল যে কালি দায়ো কৈছে ইও বোলে মহ চাই দিয়া চেম্পু দি গা ধুৱাই থকা হৈছে এতিয়া ইয়াক যোন গা ধুৱাইছা ন জান পাতিছে নহয় ডভ চেম্পু দি অ' কণ্ট্ৰভাৰ্চিয়েল চেম্পু ক্লিনিক প্লাছ হয়
تجاهدوا هنا بهالكم ماي بس يا بيجا بارا سيف كون بيجا ها كون بيجا نخاي هي نخاي خاي شيء يا دين ده بلا تدل خبوه هي بلا رسن داخل مهت خاي زوري تا غاكو ها هي كده لا خاي شيء هاي بالي كوتا هلي موغا دابا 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 موغا انا اقول لك انني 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 اقول لك كيف حالك يا
Thank you.